গুড ইভিনিং গাইজ, আৰু কি খবৰ আপোনালোকৰ? আৰু মই দীপলিনা আহি গ'লোঁ আকৌ এটা মিনি ব্লগ লৈ আপোনালোকৰ মাজলৈ। মানে কি হ'ল, আজি আগবেলাটো পূৰা বৰষুণতে গ'ল দেই। তাৰপিছতে আৰু আজৰি হৈ ভাত পানী বনাই খাই বৈ পূৰা আজি বেৰ মোচা কামত লাগি গ'লোঁ। মানে বহুত দিনৰ মূৰত আকৌ বেৰ মোচা কামত লাগিছোঁ। তাৰপৰা এতিয়া চাহ একাপ খাইছোঁ, ব্লেক টি। গধূলি টাইমত একাপ খাওঁ আৰু, তাৰমানে আৰু ৰাতিপুৱা খাওঁ একাপ গাখীৰ চাহ একাপ। তাৰপিছতে দিনটোত সেই দুবাৰেই খোৱা হয়। আৰু এজনী বাৰ বাৰ মোৰ ওচৰলৈ আহি আছে, মানে মই তাইক এবাৰ ল'ব লাগে। কথাটো সেইটোৱেই হয়নে? কথাটো সেইটোৱেই। তাহাঁতক দিলোঁ, খালে, আৰু দুটামানে খাই আছে, দেখাইছোঁ ৰ'ব। আৰু যোৱা 28 তাৰিখৰ পৰা আজি 28 তাৰিখলৈ ইহঁতৰ একমাহ হৈ গ'ল। আৰু বৰ্তমান ভাতো খাইছে, ভাত খাব পৰা হৈছে। আৰু একমাহত বহুত ডাঙৰ হৈ গ'ল। আৰু মানে কি, জোখতকৈ বেছি সোনকালে ভাত খাবলৈ ল'লে, সেইবাবে অলপ বেছিয়ে ডাঙৰ হৈছে। আৰু মই মানে বহুত মৰম কৰোঁ, কুকুৰ হওক, মেকুৰী হওক, ছাগলী হওক, গৰু হওক, আৰু সেইবাবে মৰম পায়। আৰু লগত থাকিলে ভালেই লাগে। আৰু এইফালে এয়া শিল পেলাই থৈছে, আৰু এইবোৰ বেৰ মচি আছোঁ। এতিয়া অলপ আগত জৰি হৈ গৈছোঁ আৰু বেৰ মোচা কাম। তাৰপিছতে এইবোৰ ষ্টেপবোৰ বনাবলগীয়া হৈ আছে। এইবোৰ সেইফালে মুচিলোঁ আধা, আকৌ এয়া এইফালে ভিতৰফালে মুচিছিলোঁ আধা। সেইবিলাক হোৱাগৈ নাই আৰু, মানে বহুতখিনি কাৰেণ্টটো গুচি গ'ল। আকৌ এইফালে এতিয়া হয়তো আন্ধাৰ হ'ব পাৰে, লাইটটো আছেনে নাই? আছে বাৰু। এইফালে জাষ্ট গৈছে আৰু, সেইটো প্লাষ্টাৰ মই কাম হৈ আছে। আৰু ওপৰত এইটো কি ঘোলাটো নে কি, সেইটো মাৰিবলৈ আছে। আৰু এইটো ৰুমো হ'বগৈ আৰু, ওপৰত এনেকৈ পাল চাল লগাই দিছোঁ ধুনীয়াকৈ। আৰু কাম তেওঁ বুলি বাকী আছে, এইবিলাক কামিবিলাক ওলাই মেলি আছে আৰু। আৰু এইটো হৈ গ'লেহে মানে কমপ্লিট হ'বগৈ। আৰু বহুত মানে একদম সম্পূৰ্ণ হ'লেগৈহে ভাল হ'বগৈ। আহ পতিয়া, এইবোৰ কামতে ব্যস্ত হয় এইকেইদিন খুব। আৰু দুৰ্গা পূজা সমাগত বৰ্তমান, আৰু আপোনালোকৰ পূজা বা বজাৰ কৰা হ'লনে নাই এটা কমেণ্ট কৰি জনাব। আৰু গধূলি টাইমত কি হয়, মোৰ মানে সৰ্বসাধাৰণতে তিয়াব নালাগে, কিন্তু মোৰ মানে কি হ'ল, বেৰ মুচি দিলোঁ ন, ওপৰৰ পৰা ঘূনগুৰি ঘুগুলা কিবাকিবি ঢেৰ পৰিলে। আৰু প্ৰায়ভাগ গোঁসাইঘৰ চাকি দিয়া আগত তাৰমানে মোৰটো এবাৰ তিয়াওঁৱেই, কিন্তু আজি মানে শ্বেম্পু আৰু কণ্ডিচনাৰ কৰি লৈ পেলাই আকৌ ধুই আহিছোঁ। একদম গোবৰ মাটিয়ে মোচা ন, সেইটো কাৰণে মানে কিবা ভাল নালাগে আৰু, ঘূনগুৰিবিলাক মানে পৰি থাকে। সেইবাবে তেনেকৈ ধুই মেলি এতিয়া আজৰি হৈ আহিছোঁ। বতৰটো ঠাণ্ডা যদিও তাৰমানে কাম লাগি আছোঁ, তেনেকৈ ঘৰৰ ভিতৰত কৰা কামখিনি কৰি আছোঁ। আৰু পূজালৈও বেছিদিন নাই, ভাবিছোঁ পূজাতে ঘৰটো লোৱা হোৱা যদি হয় তেতিয়া ল'ম আৰু। এই অকল উৎপাত খালি, পোৱালিকেইটাৰ পৰা ভিডিঅ' এটা বনাবলৈও শান্তি নাই। বাকী আপোনালোকৰ খা খবৰ কৈ যাওক আৰু। ক'ত ৰীলখন বনাইছোগৈ না, কোন গৈ আছে? মই জেগাতে বহি আছো, তুমি মোৰ ভিডিঅ'ত তোমাৰ চেহেৰা হেৰিয়ে নেদেখে। এতিয়া মানে কোনেকৈ আৰু কৌশিকা মুখটো, কৌশিকা মুখটো মানুহে নেদেখে নে কমেণ্ট কৰি কৈছে কোন কৌশিক বুলি। হেৰিয়া আমাৰ এয়া স্বামীদেৱ, আমাৰ মানে মোৰ আৰু দেই, আমাৰ বুলিয়ে কৈছোঁ, আমাৰ বুলি ক'লে চবৰে বুজাব হয় নিব। এখেত মানে চবৰে আৰু, এনেই কৈছোঁ পাই তুমি সৰ্বেশ সৰ্বা। চকলেট আনিছে মোক এতিয়া দিব, সেইকাৰণে কৈ আছে লোৱা লোৱাকে। কালি ৰাতি টোপনি কটি আছে 2 বজালৈকে, আজি সোনকালে কাম কৰ। যোৱা কেইদিনমান ধৰি গৰম যিটো পৰিছিলে, মই ভাবিলোঁ শেৱালি ফুলজোপা চাগে নাবাচিব, অলৰেডি শুকাই নাইকিয়া হৈ গৈছিলে। তেওঁ বুলি আকৌ নতুনকৈ পোখা মেলিলে, এইটো বছৰত ৰোৱা যদিও এইটো বছৰতে আকৌ ফুলিছে ফুল। আৰু শেৱালি ফুলৰ গোন্ধে একেবাৰে দুৰ্গা পূজা আগমনৰ উমান দিছে। আৰু বৰষুণ পাই আকৌ নতুনকৈ ফুল মানে লেৰেলি যোৱাবিলাকো আকৌ ভালকৈ ফুলিছে আৰু। আৰু এজোপা হৈছে জবা ফুল, আৰু ইয়াৰ পাতবিলাক নি মই আগতে খুব মূৰত খান্দিছিলোঁ। জবা ফুলৰ পাতে চুলিত উফি হোৱাটো মানে কমায় অলপ, আৰু বৰষুণৰ বতৰ আৰু। এইফালে ফুলিছে এয়া চম্পা ফুল, আৰু চম্পা ফুল থাকিলে বোলে বাৰীত বহুত সাপ হয়। হয়ো পিছে, কথাটো নোহোৱা নহয়, আমাৰ বাৰীখনত সাপ বহুত হয়। আৰু চম্পা ফুল সেইবা ফুলি আছে, বহুত ফুলিছে। আৰু চম্পা ফুল থাকিলে মানে বাৰীত সাপ হোৱা কথাটো সঁচা নেকি, সেইটো মই প্ৰমাণ পাইছোঁ। আৰু এয়া কৌশিকে আকৌ আনি দিছে বোলে পূজালৈ বুলি এইকেইটা বস্তু আনি থৈছোঁ বোলে।
তাৰপিছতে আকৌ আজি মিছুত চবজিৰ বিগ বিলিয়ন ডে এইবিলাক আগতীয়াকৈ দি থৈছিলোঁ অৰ্ডাৰ, সেইবিলাক আজি পাইছোঁ আৰু এইটো ফুল এটা কাটি থৈছিলোঁ। কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি ক'ব, একেবাৰে ফিনিচিংটো দেখুৱাম বাৰু মই কেনেকুৱা হয়। আৰু এতিয়া হৈ আছে আৰু। এই যে নাওখন দেখিছে, আৰু এইখন ইহঁতৰ স্কুলত মানে আমাৰ ঘৰ ওচৰ ভাইটি এটাৰ স্কুলত মডেল বনাবলৈ দিছিলে, আৰু সি একদম মটৰ ফিটিং কৰি একদম ছেম টু ছেম এখন কুহিলা আৰু মটৰ ফিট কৰি পেলাই বনাই দিছে, খুব ধুনীয়াকৈ বনাইছে আৰু একদম ছেম টু ছেম হৈছে আৰু নাওখনৰ নিচিনা। ভিতৰত একেবাৰে চিটলৈকে দিছে আৰু, বহুত ধুনীয়াকৈ বনাইছে আৰু যথেষ্ট মেহনত হয় এইবিলাক কৰোঁতে। আৰু এয়া আমাৰ পলদা, একেবাৰে আমাৰ ঘৰৰ কিনাৰৰে ল'ৰা, আমাতকৈ সৰু অৱশ্যে মোৰ ভাইটিয়ে হয় আৰু। তাৰপিছতে এইবিলাক বনাই আছিলে, মই বোলো চাওঁচোন দে, আৰু মই তেনেকুৱাতে এটা ভিডিঅ' ক্লিপ ৰাখি থলোঁ। আৰু তাহাঁতি টেষ্টিং কৰি আনিলে, এতিয়া স্কুলত নাম্বাৰ পালে। আৰু এয়া গণেশজী আহিছে, গণেশ বাবা, আৰু বয়সো হ'ল অৱশ্যে। আৰু এইফালে আমাৰ দেউতাই ইয়াৰ মাটিৰ বস্তু বনাই আছে, মানে মাজতে ঘৰলৈ আহিছিলে আমাৰ ইয়ালৈ, তেতিয়া এইখিনি বনাই আছে। দেউতাই যি বস্তুকে কয় মাটিৰে চব বনাই দিয়ে, আৰু বাঁহেৰেও বহুত ধুনীয়া বস্তু বনায়। সেয়া গছৰ ডালত বান্দৰ উঠি থকা সেয়া বনাই আছে। ইফালে হাতী, মাউত, সেইবিলাক বনালে, ফল মূল অলপ বনালে। আৰু এই বছৰ অৱশ্যে গোঁসানী কাম লোৱা নাই, গোঁসানী কাম নোলোৱা বহুত বছৰে হ'ল। এনেই যি বস্তুকে লাগে তাকে মাটিৰে বনাই দিলে। বাকী আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে এটা কমেণ্ট কৰি জনাব, আৰু মোৰ পেজটো ফ'ল' কৰিব।